চির প্রবাহিত বই জোয়া বই জোয়া। নমামীর থিম সংক লৈ অব্যাহত আছে বিতর্ক। তোমার সুজল ধারাই হয় শোক শামল করে। থিম সংক লৈ এবার অসন্তুষ্ট এজন গায়ক। পিছে কোন এও নমামীৰ তৃতীয় দিন বতাহ বৰষুণৰ বাধা নেওচি ৰাজ্যজুৰি উদযাপিত হৈছে নমামী ব্ৰহ্মপুত্ৰ। কিন্তু তৃতীয় দিনাও অন্ত পৰা নাই থিম সং বিতৰ্কৰ। আৰু এইবাৰ থিম সংক লৈ মুখ খুলিলে জনপ্ৰিয় গায়ক কুমাৰ ভৱেশে। যিমানখিনি আশা কৰিছিলোঁ অসমৰ ৰাইজে বা আমি যিমানখিনি আশা কৰিছিলোঁ তেনেকুৱা ধৰণে কিন্তু নহ'ল। মই আজিলৈ মই নতুন গীতটো মই ভালদৰে শুনা নাই এতিয়ালৈ। আৰু দুই নম্বৰ কথা কি যে যিটো আমাৰ ভূপেন্দাৰ আছিলে ব্ৰহ্মপুত্ৰ এই গীতটি আছিলে ভূপেন্দাৰ, মই সেইটোৱে ভাল লাগে মোৰ। ইয়াত ব্ৰহ্মপুত্ৰ নৱমী কি নতুন গান বজাইছে মই ভালদৰে শুনাও নাই আজিলৈ। কিন্তু মই শুনিছোঁ যদিও সিমান মোৰ মানে হৃদয়ত সোমোৱা নাই গীতটি। গতিকে মই ভূপেন্দ্ৰৰ গীতটোকে মই ভাল পাওঁ আৰু সেইটো। কণ্ঠশিল্পীজনৰ মতে উন্নত কৰিব পৰা হ'লহেঁতেন নমামী ব্ৰহ্মপুত্ৰ।